ব্র্যান্ড করিব বিচাৰিছিল মৰনা বদ্দুদ্দিন আজমল সাহেবৰ দলটো এটা সাম্প্ৰদায়িক দল বাংলাদেশৰ দল কোনোবাই মৌলবাদীৰ দল বুলি কৈ কৈছে যে আপোনালোকে খিলঞ্জীয়া মুছলমানৰ প্ৰতি গুৰুত্ব নিদিয়ে যে বিধায়কৰ আপোনাৰ হৰ ভাগে কিন্তু খিলঞ্জীয়া মুছলমান নহয় হিমন্ত বিশ্ব শর্মা ডাঙরিয়া যদি আপত্তি আছে আরবিং গুয়াহাটি ইউনিভার্সিটির আরবিং ডিপার্টমেন্ট বন্ধ করক না পারে যদি তেজপুর আছে বন্ধ করক পারে যদি শিলচর আছে বন্ধ করক জাপান যদি হিম্মত আছে জে এন ইউত বন্ধ করে দেখাও এর চ্যালেঞ্জ পাকিস্তান জিন্দাবাদ সরুকে একটা কথা তো সোমাই আছে এডিটিং ইউটার বিজেপি যেটা কয় সেটা নকরে টার্গেট দ্য গভর্নমেন্ট গভর্নমেন্ট শুট রিমুভ আর গভর্নমেন্টক ঠেকাবর কারণে যে পদ্ধতি হাতত লব লাগে ইউডিএফ রাজি আছে নমস্কার প্রিয় দর্শক আপনাদের সাবলে আরম্ভ করেছে দৈনন্দিন বার্তা গ্রুপের ডিজিটাল সংযোজন ডিবি নিউজ আর আজির এই ডিবি ইন্টারভিউত মোর হইতে এগারী রাজনৈতিক ব্যক্তি আছে অসমের রাজনীতির ক্ষেত্রখনের এটা অতি উল্লেখযোগ্য দল যেটো দলে প্রতিটো নির্বাচন সেয়া পঞ্চায়েত পর্যায়ের নির্বাচন হোক বিধানসভা নির্বাচন হোক লোকসভা নির্বাচন হোক এক গুরুত্বপূর্ণ ভূমিকা পালন করে আছে এই দলটোয়ে সরকার গঠন করা নাই কিন্তু সরকার গঠন করা যেটো প্রক্রিয়া সেই প্রক্রিয়াটোত পরোক্ষ আর প্রত্যক্ষভাবে প্রভাব বিস্তার করে আছে মই কব বিচাৰিছো এআই ইউডিএফ দলের কথা আর আজি ডিবি ইন্টারভিউত আমার অতিথি এআই ইউডিএফর সম্পাদক আমিনুল ইসলাম আমি ইসলাম ডাঙরিয়া আমার অনুষ্ঠান লাভ স্বাগত নির্বাচন সমাগত প্রস্তুতি কেন সক আমি একটা পলিটিক্যাল পার্টি আর এই রাজনৈতিক দল হিসাবে একটা সংসদীয় গণতন্ত্র রাজনৈতিক দল হিসাবে যেহেতু নির্বাচনটি আমার মূল উৎসব আর নির্বাচনের জড়িয়ে আমি এই সংসদীয় গণতন্ত্রের ভেটিট স্থাপন করব বিচার আর সেই কারণে যেহেতু নির্বাচন একটা জেনারেল নির্বাচন জেনারেল ইলেকশন আমার সম্মুখত আছে তো আমি পূর্ণ পর্যায়ের প্রস্তুতি আমি লই আছো আমার বিভিন্ন পর্যায়ের একদম গ্রাসরুট লেভেলের বুথ পর্যায়ের ডিস্ট্রিক্ট সেন্ট্রাল লেভেল আমার বিভিন্ন কাম চলি আছে আপনাদের নিশ্চয় অবগত যে আমি বিভিন্ন জেলাবিলাকত কাম চলাই আছো আর বরাকবিলিতো আমি সেইদিনাখন আমি পাঁচদিনিয়া বরাকবিলি যাত্রা করে আহিলো প্রতিটা সমষ্টিত ডিস্ট্রিক্ট ওয়াইজ প্রোগ্রাম ওয়ার্কার মিটিং করে আহিলো যা দুদিন আগতে আমি হোজাই জেলার তিনটা সমষ্টিত আমি লামডিং হোজাই আর যমুনামুখ সমষ্টিত আমি ওয়ার্কার মিটিং করি এনেকে চলি আছে আমার প্রতিটো সমষ্টিতে ওয়ার্কার মিটিং চলি আছে তিনটা টিমে আমার সেন্ট্রাল কমিটির তিনটা টিম একটা নামনি একটা উত্তর আর মধ্য আর একটা বরাকবিলি আমি তিনটা টিমে বর্তমান আমার মানে সাংগঠনিকভাবে কেন মজবুত করি তার কাম চলি আছে এটা কেন ধরনের মানে রে অফ হোপ দেখিছে আগতকে কি উন্নত হব বলে আপনার আমি আমার এই রাজনৈতিক দলখনের মূল উদ্দেশ্য ক্ষমতা দখল করাই নয় আমি এটা বিগত পনেরোটা বছরে আমি একটা শক্তিশালী বিরোধীর ভূমিকা পালন করে আছো আর এই শক্তিশালী বিরোধী হিসাবে আমি দেখা পাইছি যে জ্বলন্ত সমস্যা আছে চাহ জনগোষ্ঠীর সমস্যায় হোক কোচ রাজবংশীর সমস্যায় হোক বা বিভিন্ন লাঞ্ছিত বঞ্চিত মানুষের সমস্যাখিনি হোক আমি তুলে ধরার কারণে চেষ্টা করছো অকল আমাক মাইনরিটির সমস্যা বলিয়ে নহয় আমি সার্বিকভাবে উন্নয়ন কেনেকে আনিব পারি সেইবিলাকের উপর কিমান দূর সফল হওয়া বলে কারণ দলটো যথেষ্ট পুরনি এটা আমি পুরনি দল বলে কব লাগিব আর বিধায়ক বহুকেইগী আছে সাংসদ আছে গতি যে আপনি উল্লেখ করেছে বা মাইনরিটিয়ে কেবল নহয় বলে কৈছে গতি কিভাবে আপনি দীর্ঘদিনের সম্পাদকের দায়িত্ব পালন করেছে কিমানখিনি আপনার সফল হওয়া বলে কিন্তু মানে এই দলটির একটা সাংগঠনিক দায়িত্ব আছো সংগঠনটি মানে চোয়ামেলা করো আর মই যে দেখিছো যে আমার প্রেসিডেন্ট সাহেবর যে মানে তখন যে দৃষ্টিভঙ্গী অকল ক্ষমতা সর্বস্ব আমার এই দলটো নহয় আমি অকল ক্ষমতা লোভের কারণে আমি যাওয়া নাই আমি এটা বিরোধীর ভূমিকা পালন করে আছো সরকারের বিভিন্ন যেখানে কাম তেখেতসকলে করব বিচারা নাই সেইখানে কাম আমি হাইলাইট করব বিচারিছো আর আমি আশাবাদী যে ইমান বছরে আমাক প্রত্যেকে সাবসাইড করে রাখি এটা ব্র্যান্ড করব বিচারিছিল মৰনা বদ্দুদ্দিন আজমল সাহেবর দলটো এটা সাম্প্রদায়িক দল কোনোবাই বিজেপি বা আর এস এস তেখেতসকলে কব খোঁজে এটা বাংলাদেশের দল কোনোবা বাংলাদেশের রক্ষক কব খোঁজে কোনোবা আই এস আইর এজেন্ট বলে কব খোঁজে কোনোবাই মৌলবাদী দল কারণে কব খোঁজে কোশ্চেনটা এটা হল কি কিবা এটা তো কারণ থাকিব কিহর কারণে নো কেবল একটা কারণ আছে কি যদি মৰনা বদ্রুদ্দিন আজমল সাহেব বা তার দলটুক যদি মানে মেইন স্ট্রিমলক যাতে একাকার হয়ে যাব নোয়ারে মিঙ্কেলাপ হয়ে যাব নোয়ারে তার কারণে একটা উদ্দেশ্য প্রণোদিতভাবে একটা ন্যস্ত স্বার্থ জড়িত মহলে সদায় একটা কর্নার করে রাখাটা প্রতিহত করার কারণে আপনার কর্মসূচী কি হয়েছে আমি কিন্তু দেখা নাই আকো যে এই যে ট্যাগ লাগি আছে যখন মানে প্লেট লাগি যায় যে কেবল সংখ্যালঘুর উন্নয়নের কথা ভাবে এআইডিএফে
আনকি এনেকুৱা অভিযোগ আছে যে আপোনালোকে খিলঞ্জীয়া মুছলমানৰ প্ৰতি গুৰুত্ব নিদিয়ে। অভিযোগ আছে কিন্তু অভিযোগটো অভিযোগ থাকিব পাৰে, অভিযোগৰ জায়গাত অভিযোগ থাকি অভিযোগটো খণ্ডন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ নিশ্চিন্ত হৈছে। আজি আপোনাক জাষ্ট এক্সাম্পল দিওঁ যে গোটেই অসমত, গোটেই ভাৰতবৰ্ষত বিজেপিয়ে 272ৰ ওপৰত পাৰ্লামেণ্টৰ ছিট পাইছে। ইট ইজ এ নেশ্যনেল পাৰ্টি, ক্ষমতাত আছে আজি, ৰাজ্যত কেন্দ্ৰত ক্ষমতাত আছে। তেখেতসকলে কিন্তু আজি প্ৰথম মানে 372টা ছিটৰ ভিতৰত কিন্তু এটা মুছলিম জিকাব পৰা নাই। আৰু আমি কিন্তু তিনিটাৰ মাজত এটা জিকাইছিলোঁ পাৰ্লামেণ্টত। আজিৰ দিনত আমাৰ হিন্দু বিধায়ক আছে, চিডুলকাষ্ট বিধায়ক আছে, ইয়াৰ আগত আমাৰ এছ টি বিধায়ক আছিল, চিডুলকাষ্ট বিধায়ক আছিল, বাঙালী হিন্দু আছিল, অসমীয়া হিন্দু আছিল, জনজাতীয় আছিল। তো কুৱেশ্যনটো হৈছে যে চব এই সমস্যাখিনি আমি যিখিনি সমস্যাৰ লগত যুঁজি আছোঁ, লৰাই কৰি আছোঁ, মৌলানা বদরুদ্দিন আজমল সাহেব আজি দাড়ি টুপি বা এজন মুসলিম মানুহ হোৱাৰ কাৰণে এইটো কৰ্ণাৰ কৰাৰ চেষ্টা কৰিছে। আজি যদি আমাৰ জিলা পৰিষদ চাই, বিভিন্ন জিলা পৰিষদ সদস্য, পঞ্চায়ত প্ৰেচিডেণ্ট, এ পি প্ৰেচিডেণ্ট, এ পি মেম্বাৰ বিভিন্নভাৱে আছে। আমাৰ দলৰ আজি তিনিজন ৱৰ্কিং প্ৰেচিডেণ্ট, দুজন হিন্দু মানুহ, এজন বেংগলী হিন্দু চিডুল কাষ্টৰ মানুহ, এজন এছ টি চিডুল ট্ৰাইবৰ মানুহ। তো চ' আমি এই কথাবিলাকত সীমাবদ্ধ ৰখা নাই, কিছুমানে এইটো আমাক ব্ৰেণ্ডেড কৰি কৰ্ণাৰ কৰি ৰখা, অৰ্থাৎ ইয়াৰ ধৰ্মীয় দল নহয় বুলি ক'ব খোজে আপুনি। চাওক, এটা এজেণ্ডা দেখক যে আমি যোৱা 15টা বছৰে এটা মুছলিম এজেণ্ডাৰ ওপৰত কাম কৰিছোঁ, এজেণ্ডাৰ ওপৰত কাম কৰিছোঁ। আজি যদি মাদ্ৰাছাৰ কথা কৈছোঁ, সংস্কৃতলৈ কথা কৈছোঁ। আজি যদি মাদ্ৰাছাৰ কথা কৈছোঁ, সংস্কৃতলৈ কথা কৈছোঁ যে সেইটো বন্ধ কৰিব নালাগে। কেলি ইণ্ডিয়া এটা ৰিলিজিয়াছ বেছ কাণ্ট্ৰি, ইয়াত এটা মাদ্ৰাছাক বন্ধ কৰিব লাগে, সংস্কৃতটোক বন্ধ কৰিবলৈ আমি ছাপোৰ্ট কৰিছোঁ। কিয়নো এইটো সংস্কৃত আমাৰ অল্ডেষ্ট ওৱান অফ দ্য লেংগুৱেজ, এইটো ভাৰতীয় সভ্যতাৰ এটা মূল বস্তু হ'ল সংস্কৃত। আজি এইটো কোনোবাই বন্ধ কৰিম বুলি এইটো ক'ব নোৱাৰে, এইটো আমাৰ সংস্কৃতি। এইটো আমি অকল মুছলিম সংস্কৃতিৰ কথা কোৱা নাই নহয়, আমি জইণ্টলি কৈছোঁ। কিন্তু বিধায়কৰ যিটো কথা ক'লে, বিধায়কৰ আমাৰ আমি দেখিছোঁ যে বিধায়কৰ আপোনাৰ সৰহভাগেই কিন্তু খিলঞ্জীয়া মুছলমান নহয়। এইটো কাৰণটো কি হ'ব বুলি কি যে বিজেপি এটা খিলঞ্জীয়া জিকাইছেনে? নাই পাৰা। এজিপি আজিৰ দিনত এজিপিৰ এটা খিলঞ্জীয়া মুছলিম আছেনে? নাই। গোটেই অসমৰ ভিতৰত একমাত্ৰ ৰহিবুদ্দিন আহমেদ খিলঞ্জীয়া, তথাপি 50% বিহাৰী, 50% খিলঞ্জীয়া। এনেকুৱা এটা অৱস্থা। মই তথাপি খিলঞ্জীয়া, তেখেতে ৰহিবুদ্দিন আহমেদ এটা খিলঞ্জীয়া মানুহ। কিন্তু তাতো যদি আপুনি ভোট শ্বেয়াৰটো চাব যায়, তাতো দেখা পাব যে মোৰ দেন 70% মুছলিমছ বা 80% মুছলিমছ মিয়া মুছলমান, তো বংগীয়মূলক মুছলমান। মই ক'ব খুজিছোঁ কি যে আমি খিলঞ্জীয়া মুছলমান, মিয়া মুছলমান ভাগ কৰিব খোজা নাই। ইট ইজ এ এজেণ্ড অফ দ্য বিজেপি, এইটো বিজেপিৰ এটা এজেণ্ডা। এইকাৰণে মই ক'ব খুজিছোঁ, বিজেপিয়ে মুছলমানৰ মাজত কেনেকৈ ভাগ ভাগ কৰিব পাৰে, কেনেকৈ গৰিয়া কৰিব পাৰি, মৰিয়া কৰিব পাৰি, জোলহা কৰিব পাৰি, উজানি কৰিব পাৰি, দেশী কৰিব পাৰি, ভাটিয়া কৰিব পাৰি, কেনেকৈ চেলেটি কৰিব পাৰি, কেনেকৈ কাছাৰী কৰিব পাৰি। ইট ইজ এ এজেণ্ড অফ দ্য বিজেপি। তো চ' আপোনালোকৰ যি এজেণ্ডা, যি কথাটো পাতিছে, এইটো বিজেপিৰ এজেণ্ডা। আমি কোনো জাতি জনগোষ্ঠীক বেলেগকৈ চাব খোজা নাই, না খিলঞ্জীয়া, না বেংগলী। আমি বিজেপিৰ হৈ কথা কোৱা নাই, কিন্তু কথাটো হৈছে পৰ্যবেক্ষণ কৰি আমাৰ মনত উদয় হোৱা প্ৰশ্ন হয়। আমি সেই কথাটো বিচাৰিছোঁ যে এইটো এটা বিজেপিৰ এজেণ্ডা, আৰু আমি কোনো জাতি বা জনগোষ্ঠী বা কোনো ভাগ ভাগ কৰিব বিচৰা নাই। আমি সাৰ্বিকভাৱে অসমৰ উন্নয়ন কেনেকৈ কৰিব পাৰি, সকলো জাতি জনগোষ্ঠীৰ সমবিকাশ, সম অধিকাৰ, সম উন্নয়ন কেনেকৈ কৰিব পাৰি, এইটো আমাৰ মূল এজেণ্ডা। আমাৰ সকলো শ্লোক এইটো আপুনি দেখা পাব, আমাৰ এইটোত আছে। তো চব কিছুমান স্বাৰ্থজড়িত মহলে আমাক সদায় কৰ্ণাৰ কৰাৰ এটা প্ৰচেষ্টা কৰে, আৰু এই প্ৰচেষ্টাৰ জৰিয়তে তেখেতে বহুতখিনি সফলো হৈছে। কিন্তু আজি আমি ক'ব খুজিম, ইটছ এ গ্ৰেট মানে এটা অপৰচুনিটি যে এটা সময়ত আমাক লেফ্টে কৰ্ণাৰ কৰিছিল, এ জি পিয়ে কৰ্ণাৰ কৰিছিল, কংগ্ৰেছে কৰ্ণাৰ কৰিছিল। আজিৰ দিনত কিন্তু এটা পৰিৱেশ সৃষ্টি হৈছে অসমত যে অসমৰ জাতীয়তাবাদী যিবিলাক এতিয়া কংগ্ৰেছৰ মিত্ৰতা কৰিব লৈছে, আজি নট অনলি কংগ্ৰেছ, এটা গ্ৰেণ্ড এলায়েন্সৰ পৰিৱেশ এটা সৃষ্টি হৈ আছে। তো এইটো দ্বাৰা ক'ব খুজিছোঁ যে আমি 15 বছৰত যিটো আমাক কৰ্ণাৰ কৰি ৰখা হৈছিল যে মাৰি পেলাম দলটোক, দলটোক শেষ কৰি দিম, দলটোক নোহোৱা কৰি দিম, সেইটো কিন্তু আজিৰ দিনটোত নাই। আজি কিন্তু অসমৰ মানুহে স্বীকাৰ কৰিবলৈ বাধ্য হৈছে যে কালৈ আমাৰ ভূমিকা কি, অসম চুক্তিলৈ আমাৰ ভূমিকা কি, বিদেশী সমস্যালৈ আমাৰ ভূমিকা কি, NRCলৈ আমাৰ ভূমিকা কি। তো আমাৰ কোনো এটা সমস্যা নাই যিটো জাতীয় জীৱনৰ প্ৰতিটো সমস্যা, যিটো এটা এজন আঞ্চলিকতাবাদী হওক বা আজি এজন মূল সুতিৰ খিলঞ্জীয়া মানুহৰ যিটো চেণ্টিমেণ্ট, আমি কোনো এটা পইণ্টত খিলঞ্জীয়া চেণ্টিমেণ্টৰ এগেইনষ্টত নহয়। তো আমি কি কওঁ, আমাক দোষটো ক'ত, আমি 71টোক নামানা হৈছোঁ নেকি, মানিছোঁ NRCটোক নামা নাছিলোঁ, মানিছোঁ আমি কাৰ বিৰোধ কৰা নাছিলোঁ নেকি, কৰিছোঁ। তো চ' আমিয়ে চবতকৈ বেছি আগত কৰিছোঁ, আৰু আমি এছেম্বলি পাৰ্লামেণ্টত আমি ইষ্টাব্লিছ কৰি দিছোঁ, দিল্লী যন্ত্ৰ মন্ত্ৰ দিছপুৰত ইষ্টাব্লিছ কৰি দিছোঁ, হাইকোৰ্ট, সুপ্ৰিম কোৰ্টত ইষ্টাব্লিছ কৰি দিছোঁ যে উই আৰ ফাইটিং ফৰ দ্য আছাম এণ্ড এছামিছ।
এই মিত্রতা কথাটো আপুনি যেটি কৈছিল আগতে সাইডলাইন কৰিছিল কৰ্ণা কৰিছিল এতিয়া লগ হ'ব আহিছে কংগ্ৰেছৰ লগত এতিয়া লগ হোৱা কথাটো হৰব আলোচনা কিছুদিন পূৰ্বে আমাৰ ডিবি ইণ্টাৰভিউতে কংগ্ৰেছ মুখপাত্ৰ কৈছিল যে এআইডিএফৰ হৈতে আমাৰ মিত্রতা এতিয়াও চূড়ান্ত হোৱা নাই আনুষ্ঠানিক ৰূপ পোৱা নাই এতিয়া এআইডিএফৰ সম্পাদকে কি ক'ব কংগ্ৰেছৰ লগত মিত্রতা কিন্তু আমি কংগ্ৰেছৰ লগত চূড়ান্ত হোৱা নাই কথা আমিও কৈ আছো চূড়ান্ত আমাৰ হোৱা নাই চূড়ান্ত ৰূপ দিয়াৰ কাৰণে আমাৰ সময় লাগিব যিখিনি সময়ৰ কাৰণে অপেক্ষাত আছো সব এটা কেনেকুৱা মহেন্দ্ৰ ক্ষণ হ'ব এটো এটো এটা পলিটিকেল ইস্যু আমি যদি আজি আমাৰ গোটেই এজেণ্ডাখিনি কৈ দিওঁ যে আমি এতিয়া কৰিম তেতিয়া কৰিম এনেকৈ কৰিম সেনেকৈ কৰিম তেতিয়াতো মানে এইটো ইস্যু হৈ নাথাকিল এইটো এটা পলিচি হৈ নাথাকিল ইটছ অ'পেন তো চ' আমাৰ পলিচি আমাৰ জেগাত আছে আমি এলায়েন্স হ'ব গ্ৰেণ্ড এলায়েন্স হ'ব আৰু আমি এইবাৰৰ চৰকাৰ যিটো মানে অসম বিৰোধী যি চৰকাৰ এই চৰকাৰ ওপৰৰ কাৰণে সফল হ'ম কিন্তু কোনো কোনটো সমষ্টিত আপোনালোকৰ মানে চিট এৰি দিয়া কংগ্ৰেছক এৰি দিয়া বা কংগ্ৰেছে আপোনালোকক এৰি দিয়া এনেকুৱা ধৰণৰ কথা বতৰা চলিছে কিন্তু বিভিন্ন অসমৰ উজনিৰ পৰা নামনিলৈ বিভিন্নভাৱে পলিটিক্সত মাৰাত্মকভাৱে মানে আফোৱা থাকে মানে ৰিমৰ থাকে আৰু কিছুমান নেতাই হয়তো ভয় খাইছে মোৰ চিটটো থাকিবনে নাই তেখেতসকলে বেলেগভাৱে ব্যাখ্যা কৰিছে আমাৰ কিছুমান নেতাই তেখেতসকলে কোনটো চিট পাব নাপায় বেলেগ ব্যাখ্যা কৰিছে কিন্তু আমি যিহেতু মই দলৰ চিফ স্পক্সমেন জেনেৰেল ছেক্ৰেটাৰী অৰ্গেনাইজেশ্যন লগতে চিফ স্পক্সমেন তো মই এই চিফ স্পক্সমেন হিচাপে বা আমাৰ সন্মানীয় সভাপতি হিচাপে কোনো বক্তব্য এনেকৈ দিছে নেকি আমাৰ এলায়েন্স হৈ গৈছে কংগ্ৰেছে যেতিয়া এ পি চি চিৰ যিটো কোৰ কমিটি তেখেতসকলে আছে তেখেতসকলে সিদ্ধান্ত লৈছে ইউডিএফ লগত অ'পেন এলায়েন্স কৰিম সেই সিদ্ধান্তটোক আমি ৱেলকাম কৰিছোঁ আমাৰ এইখিনিলৈকে ফৰ্মেলিটিছ হৈছে তাৰপিছত এতিয়া জিতেন সিং নতুনকৈ ইনচাৰ্জ পাইছে অসমত আহিছিল তেখেতেও কৈছে যে কথা হৈছে তেখেতৰ লগত আপোনালোকৰ একো চূড়ান্ত হোৱা নাই বাৰু সেইখিনি আমি এইটো পইণ্টত আমি আহিব খোজা নাই তেখেতে কৈছে একো চূড়ান্ত হোৱা নাই আমাৰো কথা একো চূড়ান্ত হোৱা নাই চূড়ান্ত তেতিয়াই হ'ব যে আমাৰ লগত আমি সৰু দল হ'লেও আমাৰ যিটো হাইকমাণ্ড আছে আজি মানৱদুদ্দিন আজমল চাহ হওক মই হওঁ আমাৰ হাফিজ বজি চাহ হওক ডক্টৰ আদিত্য লাংথা চাহ হওক বা ৰাধেশ্যাম বিশ্বাস হওক আমাৰ যিটো টপ ব্ৰাছ আছে সেই টপ ব্ৰাছটোত আমি কোনো ডিক্লেয়াৰ কৰা নাই আৰু কংগ্ৰেছৰ এ পি চি চিটো মানে ডিচাইডিং অথৰিটি নহয় কংগ্ৰেছৰ ডিচাইডিং অথৰিটি এ আই চি চি আৰু এ আই চি চিৰ ইনচাৰ্জ আমাৰ এতিয়া জিতেন সিং চাহ আহিছিল জিতেন সিং কৈছে আমি ৰিপৰ্ট কালেক্ট কৰিছোঁ উত্তৰ অসম আৰু আপাৰ আছাম তেখেতে কৰিছে লৱাৰ আছাম এতিয়া বাকী আছে আকৌ ভেৰি ৰিচেণ্টলি তেখেত আহি আছে আৰু কিছু ৰিপৰ্ট কালেক্ট কৰিব লগা আছে এইখিনিলৈ যেতিয়া এ আই চি চিক দিব এ চি চি আমাক মাতিব তেতিয়া আলোচনা চূড়ান্ত হ'ব তাৰপিছত আমি চিটটো ক'ত কেনেকৈ কেইটামান চিটত প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ভাবিছে আপোনালোকে কেইটামান চিট এতিয়ালৈকে চূড়ান্ত হৈছে তালিকাখন বা ঘোষণা কৰাটো পিছৰ কথা আপোনালোকে যিহেতু এতিয়া নিৰ্বাচনী প্ৰস্তুতি তুংগত বুলিয়ে কৈছে এ আই ডি এফে অসমৰ এই চিটসমূহৰ কেইটামান চিটত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব স্বতন্ত্ৰভাৱে আমি যিহেতু এলায়েন্সটোৱে ফাইনেল হোৱা নাই আমি এটা চব চিটতে আমি আমাৰ সাংগঠনিক দিশটো মজবুত কৰাৰ লাগি আছোঁ দলে বিভিন্ন পৰ্যায়ত আমাৰ যিখিনি গ্ৰাছৰুট লেভেলৰ লিডাৰ তেখেতসকলৰ লগত আলোচনা কৰি আমি দলটো শক্তিশালী কৰাৰ কৌশল এটা কৰি আছোঁ কিন্তু এই কৌশলটো তেতিয়াই আমাৰ এটা চিটৰ আকাৰত আহিব যেতিয়া এলায়েন্সটো ফাইনেল হ'ব আৰু এলায়েন্সটো যিটো অকল আমাৰ আৰু কংগ্ৰেছৰ নহয় আৰু কেইবাটাও দল থাকিব আমাৰ এটা আমি লিষ্ট এটা প্ৰিপেয়াৰ কৰিম এতিয়ালৈকে কৰা নাই লিষ্ট এটা প্ৰিপেয়াৰ কৰিম যে কোনখিনিত আমাৰ উইনিং ফেচিলিটি আছে ক'ত আমাৰ সাংগঠনিক স্থিতি মজবুত আছে সেইখিনি আমি দাবী ৰাখিম তাৰপিছত কংগ্ৰেছেও দাবী ৰাখিব তাৰপিছত আদাৰ্ছ লেফ্ট বা অসম গণমঞ্চাই হওক বা আৰু কিবা কিবি তেখেতেও দাবী ৰাখিব গোটেইখিনি চাই কোনটো দলৰ কোনটো চিটত উইনিং ফেচিলিটি আছে সেইটো ডিচিশ্যন কৰি সৰ্বদ আমাৰ যিখিনি এলায়েন্স পাৰ্টনাৰ হ'ব তেখেতসকলৰ লগত টেবিল টকত আমি ফাইনেল কৰিম আৰু এইটো কৰিবৰ কাৰণে আমি যথেষ্টখিনি এৰা ধৰা যথেষ্টখিনি চেক্ৰিফাইচ এটা এটিটিউড আমি লৈ বহিব লাগিব অকল যদি ত্যাগৰ মানসিকতা থাকিব তাৰমানে নিশ্চয় থাকিব আৰু মই ভাবোঁ সঁচা অৰ্থত যদি কোনোবাই অসমৰ ৰাজনীতিটো পৰিৱৰ্তন কৰি খুজিছে সাম্প্ৰদায়িক ৰাজনীতিক ইয়াৰ পৰা বিদায় দিব বিচাৰিছে তেতিয়াহ'লে তেখেতসকলে এৰা ধৰা মেণ্টেলিটি আহিব লাগিব আৰু বহিব লাগিব কোনোবাই যদি এডামেণ্ট হয় তেতিয়াহ'লে আমি বুজি পাম যে আৰ হেল্পিং ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি বিজেপি এই হেল্পিং বিজেপি বুলি কওঁতে এটা কথা মনত পৰিছে শেহতীয়াভাৱে দুটা ইঞ্চিডেণ্ট ক'ম আপোনালোকৰ দলৰ তৰফৰ পৰা যে আৰবী বেনাৰৰ কথাটো ওলাইছিল আৰু দ্বিতীয়তে আহিল পাকিস্তান জিন্দাবাদ আজিজ খান জিন্দাবাদ গতিকে এই যে পৰিৱেশ হ'ল সংবাদ মাধ্যমত ভিজুৱেল বাজি গ'ল বাতৰি বাজিল তাৰপিছতে কি হৈছে এই কথাবিলাকে পৰোক্ষভাৱে কিন্তু বিজেপিক হেল্প কৰি আছে এইটো কথা আপুনি যিহেতু এগৰাকী ৰাজনীতিবিদ আপুনিও নিশ্চয় এই কথাখিনি আপুনি অনুধাৱন কৰিব পাৰে যে এই কামখিনিয়ে কিন্তু পৰোক্ষভাৱে বিজেপিক হেল্প কৰি আছে এয়া কাৰণ ধৰ্মীয় মেৰুকৰণ হৈছে এই ক্ষেত্ৰত
ধর্মীয় মেরুকরণে আকৌ বিজেপিকে হেল্প করব কিন্তু আপনি কৈছে যে আমি বিজেপিক প্রতিহত করিম বিজেপিক আমি উফরাই দিম এই ধরনের কথা কৈছে গতি এই ক্ষেত্রে মানে আপনার টেক অন বা আপনার স্ট্যান্ড তো কেনেকুয়া বোথ দ্য ইস্যুস বেসিক্যালি অ্যারাবিক ব্যানার অ্যান্ড দ্য হিন্দুস্তান আজিজ খান পাকিস্তান বোথ দ্য ক্রিয়েটেড ইস্যু ক্রিয়েটেড বাই বিজেপি কি ধরনের যেনেকে অ্যারাবিক ব্যানার একটা আছে কোনবা একটা অ্যারাবিক ব্যানার দিলে কোনবা বেঙ্গলি ব্যানার দিলে মানে আপোনালোকৰ অনুষ্ঠানত কথাটো কৈছো অসমীয়া বা ইংলিশত হেতু হেতু আমাৰ অনুষ্ঠান নহয় প্ৰথম কথা আপুনি ক্লিয়ার হ'ব লাগিব হেই অ্যারাবিক ব্যানার অনুষ্ঠানটো আমাৰ অনুষ্ঠান নহয় ইউডিএফৰ বা জমিয়তৰ অনুষ্ঠান নহয় এইটো আছিল এটা এনজিঅ'ৰ প্ৰগ্ৰাম এনজিঅ'ৰ প্ৰগ্ৰামটোৱে আমাৰ ইয়াত পানীৰ যোগান দিব পাৰে তাতে এতিমখানা আছে হস্পিটেল আছে কিবা কিবি আছে বয়েজ এতিমখানা আছে গাৰ্লছ এতিম তাত পানীটো যথেষ্ট আৰ্চেনিক আৰু ফ্লোৰাইড থকা পানী সেই পানীটো ভাল কৰিবৰ কাৰণে গভৰ্ণমেণ্টক বহুতবাৰ ট্ৰাই কৰা হৈছে গভৰ্ণমেণ্টে দিয়া নাই যিহেতু এটা এতিমখানা দিয়া নাই তাৰপিছত সেই এন জি অ' এটা আছিল যিটো এফ চি আৰ এন জি অ' সেই এন জি অ'টোৱে ভাৰতবৰ্ষৰ হোম ডিপাৰ্টমেণ্টৰ আণ্ডাৰত থকা এন জি অ' আৰু সেই পইচাটো ভাৰতবৰ্ষৰ হোম মিনিষ্ট্ৰীৰ আণ্ডাৰত আহিছে হোম মিনিষ্ট্ৰীৰ থ্ৰুদি আহিছে সেই পইচাৰ জৰিয়তে তেখেতসকলে এটা ৱাটাৰ প্লেণ্ট প্ৰায় তেওঁলোকে আৰবিত কিয় দিলে বেনাৰখন কুৱেশ্যনটো হৈছে কি আৰবিত দিয়াৰ মূল কাৰণটো হৈছে কি যে ডনাৰটো হ'ল কুৱেইটৰ কোনোবা এটা কোম্পানী কোনোবা এটা গ্ৰুপে লগতে অসমীয়া আৰু ইংলিছতো দিয়ক কথাটো হৈছে কুৱেইটৰ মানুহজনে অসমীয়াতটো বুজি নাপায় ইংলিছটো ইংলিছত দিব পাৰিলেহেঁতেন কিন্তু তেখেতসকলৰ যিহেতু লেংগুৱেজটো এৰাবিক সেইকাৰণে ইহঁতে ভাবিছে যে আমি ভিডিঅ' ক্লিপছটো আৰু ফটোবিলাক যদি এৰাবিক দিব পাৰোঁ তেতিয়াহ'লে সেই কোম্পানীটোৱে ভাবিব য়েছ মোৰ পইচাটো জেগাত লাগিছে কামত লাগিছে সেইটো কাৰণে দিয়া হৈছে ইণ্টেনশ্যন ৱাজ দেট অনলি কিন্তু মৌলানা বদৰুদ্দিন আজমল চাহাব সেইদিনাখন গোৱালপাৰা প্ৰগ্ৰাম আছিল আৰু সেই প্ৰগ্ৰাম থকাৰ কাৰণে তেখেতক চিফ গেষ্ট মাতিছে তেখেতক 15 মিনিট আছিল ইভেন স্পীচো দিয়া নাই তাত জাষ্ট বেলেগ প্ৰগ্ৰামতে শ্বিডিউল প্ৰগ্ৰাম আছিল জাষ্ট 15 মিনিট সময় তাত গৈছিল আৰু সেইটোকেই ইমান বেছিকৈ দেখা হ'ল যে গোটেই অসমীয়া ভাষাটো হেক কৰিব ইয়াত ইছলামিস্তান বনাব এৰাবিক প্ৰচাৰ কৰিব এনেকুৱা কিছুমান দেখুওৱা হ'ল তাৰ কাৰণটো হ'ল কি এইটোক যদি মানে তেতিয়াহ'লে কিছুমান মানুহক ঠগিব পৰা যাব আবহাৱা ভৰিব পৰা আজমল চাহাব এৰাবিক আনি আছে তো এৰাবিক যদি এইটো আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যদি আপত্তি আছে এৰাবিক গুৱাহাটী ইউনিভাৰ্চিটি এৰাবিক ডিপাৰ্টমেণ্ট বন্ধ কৰক না কোনে মানা কৰিছে পাৰে যদি তেজপুৰত আছে বন্ধ কৰক পাৰে যদি শিলচৰত আছে বন্ধ কৰক জে এন ইউত আছে বন্ধ কৰক হিমন্ত বিশ্ব শৰ্মাক আপুনি প্ৰত্যাহ্বান জনাব পাৰে প্ৰত্যাহ্বান যদি হিম্মত আছে জে এন ইউত বন্ধ কৰি দেখাওক দিল্লী ইউনিভাৰ্চিটি বন্ধ কৰি দেখাওক যদি কেপিটেলত আছে যদি পাৰে এইটো মোৰ চেলেঞ্জ তেখেতে নোৱাৰে তেখেতে অকল এইটোৰ জৰিয়তে ভোটটোক পলাৰাইজ কৰা এটা কৌশল বাকী একো নহয় আৰু দ্বিতীয় কথা হ'ল পাকিস্তান জিন্দাবাদ চাওক তাত চি আই এছ এফৰ পুলিচ আমাৰ লগত প্ৰায় 16টামান পুলিচ মোৰ লগতো পি এছ অ' এইবিলাক আছে তাৰ মাজত আমাৰ সভাপতি গৈছে মই নিজে আছিলোঁ তাত প্ৰেজেণ্ট আছিলোঁ আমাক যেতিয়া ফুল চুল গামছা তামছা চাদৰ তাদৰ দি আদৰি আছিল তেতিয়া হৈছে কি যিহেতু টিকেটৰ বতৰ এটা পলিটিকেল মানে মেইন টাইম এতিয়া এই সময়ত কোনে টিকেট পাব কোনে নাপাব তাৰ এটা গৰ্মাগৰ্মী চলি থাকে তো চবেই চেষ্টা কৰে যে মোৰ চাপৰ্টাৰখিনি মই শ্ব' কৰোঁ বহুতে কৰিছে তাতে কিন্তু মই দীঘলীয়া ক্লিপটো চাইছোঁ তাত আমিনুল ইছলাম জিন্দাবাদো শুনা নাই বদৰুদ্দিন আজমল জিন্দাবাদো শুনা নাই না আজিজ খান জিন্দাবাদ বদৰুদ্দিন আজমলো আছে আমিনুলো আছে হাফিজ বুজি চাব আছে মোৰ নামো আছে কেইবাটাও আছে তাতে আপোনাক সেইকাৰণে মই ৰ ভিডিঅ'টো এৰিছিলোঁ যে ৰ ভিডিঅ'টো চবে পালে ক্লিয়াৰ হ'ব ক'ত মানে পাকিস্তান আছে চ' তাত এটা আজিজ খান জিন্দাবাদ হ'ল গোটেইখিনি মিডিয়াই এইটো প্ৰথমে ভাবিছিলে হয় কথাটো হ'ব পাৰে পিছত যদি ৰ ভিডিঅ'টো দেখালোঁ যে আপুনি যদি সেইটো কাণত লৈ ইয়াৰফোন লৈ শুনে ক্লিয়াৰ আজিজ খান আজিজ বাই জিন্দাবাদ আজিজ খান জিন্দাবাদ এইখিনি আছে তো চ' এই কথাটোক এটা কৰাৰ এটা কাৰণ কি অকল পাকিস্তান জিন্দাবাদ কৰাটো শেষ কথা নহয় এইটোৰ জৰিয়তে মৌলানা বদৰুদ্দিন আজমল চাহাবৰ এগেইনষ্টত চেডিশ্যন কেছ দিয়াৰ ব্যৱস্থা কৰিছিল এইটোৰ কাৰণে মৌলানা বদৰুদ্দিন আজমল চাহাবক দেশদ্ৰোহী বনাব পাৰে নেকি তাৰ এটা ব্যৱস্থা কৰিছিল গোটেই অসমৰ মানুহৰ চকুত মৌলানা বদৰুদ্দিনৰ ঘৃণাৰ পাত্ৰ হওক তাৰ এটা ব্যৱস্থা কৰা হৈছিল মাৰি পেলোৱাৰ ষড়যন্ত্ৰ এটা গভীৰ ষড়যন্ত্ৰ তাত আছিল যে পাকিস্তানৰ লগত যদি মৌলানা বদৰুদ্দিন জুৰি দিব পাৰি তেতিয়াহ'লে 50% কামটো ইজি হৈছে বিজেপিয়ে কৰিছে এইটো 100% মাত্ৰ বিজেপিৰ আমাৰ মাননীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিজৰ যিটো চেনেল অকল সেই চেনেলত ষ্টাৰ্ট কৰিছে আৰু সেই চেনেলত ষ্টাৰ্ট কৰাই উইদিন 5 মিনিট তেখেতে অল ইণ্ডিয়া মানে টুইটাৰত এৰি দিলে ইনষ্টাগ্ৰামত এৰি দিলে এনেকুৱা এটা ব্যৱস্থা কৰিলে পিছত তেখেতে দেখা পাইছে আপুনি টুইটাৰত চৰি আপোনাৰ ফেচবুকেতো ষ্টপ কৰিব লগা ফেক চেক কৰি বন্ধ কৰিছে যে এইটো ফেক চেক হৈছে এইটো পাকিস্তান নাই শব্দটো আৰু পাকিস্তান সিহঁতৰ যিটো আছে পাকিস্তান জিন্দাবাদ সৰুকৈ এটা কথা এটা সোমাই আছে এইটো এডিটিং এইটো এডিটিং কিন্তু ৰ ভিডিঅ' হাঁ ইমান আছে ক'তোতো সেই পাকিস্তানটো শব্দ নাই অকল তেখেতৰ সেইটোত
পাকিস্তানৰ নিচিনা শুনা যায় সেনেকুৱা তথাপি ইয়াৰ দি শুনিলে আমি গম নাপাওঁ তো এনেকুৱা এটা অৱস্থাৰ মাজত তেখেতসকলে কৰিছে টাৰ্গেট টু কৰ্ণাৰ মৌলানা কৰ্ণাৰ ইউটিএফ বদৰুদ্দিন আজমলক কৰ্ণাৰ কৰা কথাটো যিহেতু কৈছে দীৰ্ঘদিনে দেখিছোঁ যেতিয়াৰ পৰা এ আই ডি এফ দল গঠন হৈছে তেতিয়াৰ পৰা সভাপতি বা নেতৃত্বত কেৱল মৌলানা বদৰুদ্দিন আজমল এটা গণতান্ত্ৰিক দল গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে সকলো চলে যে এতিয়ালৈকে সভাপতিগৰাকী সলনি নোহোৱা কাৰণটো জানিব পাৰিম নেকি সভাপতি চাওক এটা ডেমক্ৰেটিক ৱেট পাৰ্টিটো চলে আৰু আমাৰ পাৰ্টিৰ যিটো গঠন প্ৰক্ৰিয়া আমি গ্ৰাছৰুট লেভেলৰ পৰা মেম্বাৰশ্বিপ দিওঁ ৱাৰ্ড কমিটি হয় জি পি কমিটি হয় সমষ্টি কমিটি হয় ডিষ্ট্ৰিক্ট কমিটি হয় এনেকৈ ৰিপ্ৰেজেণ্টেটিভ বাছি বাছি চেণ্ট্ৰেল কমিটি হয় চ' ইতিমধ্যে আমাৰ প্ৰায় চাৰিবাৰমান আমাৰ কমিটি চেঞ্জ হৈছে তো এই চারিবার কমিটি চেঞ্জ হওয়ার পক্ষত আমি এবারও দ্বিতীয় এজন ব্যক্তি সভাপতির নামটো উচ্চারিত হওয়া নাই আপনি অযোগ্য বলে ভাবো আমি অযোগ্য আমি কোৱা নাই মোৰ যোগ্যতাটো ইস্টাবলিশ করবলে মোৰ গ্রাসরুট যেখানে সিলেক্টেড হয়ে আমার সেইখানে কব লাগিব যে আমিনুল ইসলাম ইজ অ্যানাদার ক্যান্ডিডেট ইন এগেইনস্ট অফ দ্য মৌলানা বদরুদ্দিন আজমল সেনেকুৱা তো আজিলৈকে কারো নাম অহা নাই যেতিয়ালৈকে কারো নাম নাহিব যেতিয়ালৈকে তলৰ পৰা ডেমোক্রেটিকেলি সিলেকশন হয় তেতিয়া হৈ থাকিব তো এতিয়া কথাটো হৈছে যে এইটো যেতিয়ালৈকে তেখেতে হৈ থাকিব তেতিয়া হৈ থাকিব আৰু যেতিয়ালৈকে তেখেতক মানে চুজ কৰা বন্ধ কৰিব তেতিয়া নহ'ব যিহেতু ডেমক্ৰেটিক কাণ্ট্ৰি ডেমক্ৰেটিক হ'ব আৰু ডেমক্ৰেটিক আজমল চাহ হৈ আছে তাতে আমাৰ আপত্তিৰ কাৰণ নাই কোনোবা দিনা যখন যদি মোক বিচাৰে লাংথা চাক বিচাৰে আনো কৰবাক বিচাৰে হ'ব তেখেতে ক'ব কিন্তু এইটো বিচাৰিবলৈও ডেমক্ৰেটিকলি যিটো আজিলৈকে হৈ উঠা আমি আনুষ্ঠানিকভাৱে এ আই ডি এফৰ সম্পাদকগৰাকীৰ পৰা জানিব বিচাৰিম এই চৰকাৰখনৰ এই বিগত সময়ছোৱাত আপুনি কেন্দ্ৰ চৰকাৰকো ইনক্লুড কৰি ক'ব পাৰে বিফলতা কেইটামান যি বিফলতাটো আপোনালোকে ৰাইজে জনাটো বিচাৰে চাওক মানে এই লিষ্ট বহুত দীঘলীয়া দহটা কওক চাওক কৈ আছোঁ এটা ওৱান আফটাৰ এনাডাৰ এই চৰকাৰটো অহাৰ আগতে আমি দেখিছিলোঁ যে অসমৰ মূল ইছ্যুকেইটা আছিল জাতি মাটি ভেটি কিন্তু জাতি মাটি ভেটিৰ কথা কোৱাৰ পিছতে যেতিয়া বি এল এ হ'ল বাউণ্ডেৰী লেণ্ড এগ্ৰিমেণ্ট যিটো বাংলাদেশ লগত হ'ল তেতিয়া তেখেতে অসম বন্ধ দিছিল মোৰ মানকাছৰ বগৰীবাৰী অঞ্চল মোৰ নিজা সমষ্টি মানকাছৰ সমষ্টি মানকাছৰ সমষ্টিৰ বৰ্ডাৰ যেতিয়া বগৰীবাৰী যেতিয়া ভূমি হস্তান্তৰৰ কথাটো আহিছিল তেতিয়া তাতে গৈ বিজেপিৰ পতাকা বৰ্ডাৰত গৈ বিজেপিৰ পতাকা তেখেতসকলে স্থাপন কৰিছিল আৰু অসম বন্ধ দিছিল যে আমি বাংলাদেশক কোনো পদ্ধতি ভূমি এৰি নিদিওঁ কিন্তু তেখেতসকল ক্ষমতাৰ অহাৰ পিছতে প্ৰথম কামটোৱে সেইটো কৰিলে যে বাংলাদেশক কেনেকৈ ভূমিটো এৰি দিব পাৰি তো চ' প্ৰথম ইছ্যুটো আমি দেখা পালোঁ যে আমাৰ দেশৰ ভূমি বাংলাদেশক এৰি দিলে যিটো আমি একমত নহয় দ্বিতীয় ক্ষেত্ৰত আপুনি আহক যে ইয়াত জাতি মাটি ভেটিৰ কথা কৈছে জাতিৰ ক্ষেত্ৰত যদি আমি ক'ব খোজোঁ তো অসমীয়া জাতিটোৰ তেখেতসকলে কৈছিল যে ষোল্ল মে'ত সকলো বিদেশীয়ে টোপলা টাপলি বান্ধি ৰাখোঁ 16 মে'ৰ পিছত যাব লাগিব কিন্তু আমি দেখা পালোঁ যে সেই 16 মে'ৰ পিছততো দূৰৰ কথা আজিৰ দিনত ষ্টেটৰ তো চেণ্ট্ৰেলত বিজেপি থকাৰ পিছতো আৰু সেই চেণ্ট্ৰেল ষ্টেটত বিজেপি থকাৰ পিছতো গভৰ্ণমেণ্টে উল্টা এটা ডিচিশ্যন ল'লে যে আমি কেনেকৈ বাংলাদেশৰ পৰা বাঙালী হিন্দু আনিব পাৰোঁ বা নন মুছলিম তাৰ পৰা 5টা জনগোষ্ঠীৰ মানুহ 5টা ৰিলিজিয়াছ মানুহ মাইনৰিটি ৰিলিজিয়াছ মানুহ আনিব পাৰোঁ আৰু সংস্থাপন দিব পাৰোঁ টোটেলি এটা উল্টা কথা হ'ল ইউ টাৰ্ণ পূৰা 16 মে'ৰ কথাটো ইউ টাৰ্ণ হ'ল যে আপোনালোকে আহক ৱেলকাম ৰেড কাৰ্পেট আমি দিছোঁ প্ৰতিশ্ৰুতিভংগ খালি প্ৰতিশ্ৰুতিভংগই নহয় লগে লগে ইয়াত 856জন মানুহ শ্বহীদ হ'ল সেই সময়ত অসম চুক্তিৰ সময়ত অসম চুক্তি হ'ল অসম আন্দোলন হ'ল অসম চুক্তি হ'ল প্ৰায় কেইবাহাজাৰ মানে বাংলাদেশীৰ নামত মানুহক হত্যা কৰা হ'ল নেলি হওক চাউলকা হওক গহপুৰ হওক এনেকুৱা হ'ল যিয়ে নহওক বাৰু সেইবিলাক চেপ্টাৰত মই এতিয়া দীঘলীয়াকৈ যাব খোজা নাই তাৰপিছত এটা অসম চুক্তি হ'ল অসমৰ প্ৰতিটো জনগোষ্ঠী প্ৰতিটো সংগঠন বিজেপিৰ পৰা একেবাৰে ইউ ডি এফলৈকে কংগ্ৰেছৰ পৰা এ জি পিলৈকে আছুৰ পৰা আমচুলৈকে মানে কোনো এটা সংগঠন সাহিত্য সভা পৰিষদৰ পৰা সাহিত্য সভাৰ পৰা আৰম্ভ কৰি চবেই এটা হ'ল যে ঠিক আছে 1971 24 মাৰ্চ এইটো হিচাপ কৰি অসম চুক্তি কৰা হ'ল অসম চুক্তি হ'ল ত্ৰিপাক্ষিকভাৱে চুক্তি হ'ল আৰু অসম চুক্তি মতে ক্লজ 5 মতে যে এইটো ডেটটো ফিক্স কৰা হ'ল আৰু এই ক্লজ 5ৰ এই ডেটটো চিটিজেনশ্বিপ এক্ট 1955 ছেকশ্যন 6 এমেণ্ড কৰি ছেকশ্যন 6A ইনচাৰ্ট কৰা হ'ল ছেকশ্যন 6ত কি আছিল যে ৰেষ্ট অফ দ্য ইণ্ডিয়া একচেপ্ট আসাম ৰেষ্ট অফ দ্য ইণ্ডিয়া 1951 আৰু অসমৰ ক্ষেত্ৰত 1971 যিহেতু 1971ৰ এটা ইণ্টাৰনেশ্যনেল ট্ৰিটি আছে কিবা কিবি আছে বহুত কথা দীঘলীয়া হ'ল বহুত দীঘল হ'ব তো সেইবিলাকৰ ওপৰত এইটো কৰা হ'ল আমি এইটো এগ্ৰি আছোঁ কিন্তু এইটো দেখা গ'ল যে এই চিটিজেনশ্বিপ ক্লজ চিটিজেনশ্বিপ এক্টটো এমেণ্ডমেণ্টো নকৰিলে গভৰ্ণমেণ্টে অসম চুক্তিটোক নচ্ছাত নকৰিলে লগে লগে তেখেতসকলে কি কৰিলে যে তাৰ এটা অসম চুক্তিক এটা নচ্ছাত কৰি তেখেতসকলে 2014 31 ডিচেম্বৰলৈকে ৰেড কাৰ্পেট দিলে যিটো 100% অসম চুক্তিখন নচ্ছাত কৰিলে চিটিজেনশ্বিপ এক্টটো নচ্ছাত কৰিলে মাৰাত্মকভাৱে এটা ইউটাৰ্ণ ল'লে
আজি গোটেই অসমৰ মানে জাতীয় জীৱন একদম কাৰ এগেইনষ্টত আছিল, পাঁচজন মানুহৰ প্ৰাণ গ'ল। তাৰপিছতো কিন্তু দেখিলোঁ যে দেখোন জাতিৰ ক্ষেত্ৰত যিটো উদাৰতা দেখালে বা যিটো দেখালে অসম জাতিৰ ফিউচাৰ কি হ'ব, মাটিৰ কথা এতিয়া ক'লে জাতিৰ কথা, এতিয়া ভেটিৰ কথা আমি ক'ব বিচাৰিছোঁ। এইকাৰণে চাওক, আমি অসম আন্দোলনত আপোনালোকে নিশ্চয় জানে যে আমি তেজ দিম তেল নিদিওঁ, এইটো আমাৰ ভেটি, এইটো আমাৰ সম্পদ প্ৰপাৰ্টি। আমি অসমৰ তেল আমি নিদিওঁ, তেজ দিম তেল নিদিওঁ, কিন্তু তৈল ক্ষেত্ৰ বিক্ৰী কৰিলে গভৰ্ণমেণ্টৰ এটা মাত নাই। আজি একমাত্ৰ নৰ্থ ইষ্টৰ এয়াৰপৰ্ট আজি বিকি দিলে, 50 years লিজত দিলে। আজি কাজিৰঙাত লিজত দিয়াৰ প্ৰচেছ চলি আছে, আজি ACB লিজত দিয়াৰ প্ৰচেছ চলি আছে, BSNL লিজত দিয়াৰ প্ৰচেছ আছে। দিজ আৰ দ্য আৱাৰ প্ৰপাৰ্টি, আমাৰ ৰেলৱে, আমাৰ ভেটি ৰেলৱে আজি লিজত দিয়াৰ প্ৰচেষ্টা চলি আছে। কাজিৰঙাখন দিব পাৰিনে কওকচোন আপুনি? আজি কাজিৰঙা যিটো আমাৰ প্ৰাইড, আমাৰ এইটো গৰ্ব যে আমাৰ কাজিৰঙাৰ নিচিনা এটা চেংচুৰী আমাৰ আছে, অভয়াৰণ্য এটা আছে, সেই অভয়াৰণ্যটো আজি প্ৰাইভেটাইজেশ্যন দি দিব। একমাত্ৰ এয়াৰপৰ্ট আমাৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট নৰ্থ ইষ্টৰ 7 ৰাজ্য মিলাই সেইটো আজি প্ৰাইভেটাইজেশ্যন কৰি দিব। তো আমি দেখিছোঁ জাতি মাটি ভেটি কোনো এটা কথা ৰক্ষা কৰিব পৰা নাই। তেওঁলোকে এই শব্দকেইটা জাতি মাটি ভেটি ৰক্ষা কৰিম নহয়, জাতি মাটি ভেটি বিক্ৰী কৰি দিম, এই কথাটো কৰিছে 100%। ইউটা BJP যিটো কয় সেইটো নকৰে। ইয়াত টুইন টাৱাৰ বনাব, হৈছে নাই টুইন টাৱাৰ? নাই। আসাম এডভান্টেজৰ নামত ইমান ১০০০ কোটি, প্ৰায় ২৩,০০০ কোটি ইয়াত ইনভেষ্ট হ'ব, হৈছে নাই ক'ৰবাত ইনভেষ্ট? এইটো হোৱাইট পেপাৰ ক্লিয়াৰ কৰক। ব্ৰহ্মপুত্ৰ খনন হ'ব, অলৰেডি খনন হৈ গৈছে বুলি আমাৰ গাডকাৰী কৈ দিলে যে ব্ৰহ্মপুত্ৰ খনন হৈ গৈছে। ব্ৰহ্মপুত্ৰ দুইপিনে এক্সপ্ৰেছ হাইৱে হৈ গৈছে, ক'ত এইবিলাক কথা দেখা নাই? ব্ৰহ্মপুত্ৰ হৈ গ'ল, কিন্তু তাৰ ক্ষেত্ৰত কি হৈছে? আমি দেখিছোঁ উত্তৰ ভাৰত, দক্ষিণ ভাৰতৰ পৰা আমাৰ পূজাৰীবিলাক আনি নমামী ব্ৰহ্মপুত্ৰ পাতিলে ১০০০০ কোটি খৰচ কৰি। হা, তাৰপিছত আমাৰ পিছৰ বা কি পাতিলে এইটো নমামী ব্ৰহ্মপুত্ৰ হ'ল, তাৰপিছত কি হ'ল পুষ্কৰ মেলা, পুষ্কৰ মেলা পাতিলে চাউথ ইণ্ডিয়ান পূজাৰী, আমাৰ কি আমাৰ ইয়াত কামাখ্যাত পূজাৰী নাই, আমাৰ অসমত নৰ্থ ইষ্টত পূজাৰী নাই, সেই পূজাৰীবিলাকৰ আনিবৰ কাৰণে কোটি কোটি টকা খৰচ কৰা হ'ল। কাৰণটো কি হ'ব? কাৰণটো এটা কথা যে আমাৰ উদ্দেশ্যটো, চাওক উদ্দেশ্যটো হ'ল কি, যে অসমৰ যিটো জাতীয় জীৱন, এই জাতীয় জীৱনত কোনো সাম্প্ৰদায়িকতাৰ স্থান নাই। ইয়াত মানে শংকৰাজনৰ দেশ, ইয়াত হিন্দু মুছলিম বিভিন্ন জাতি জনগোষ্ঠীৰ মিলত থাকে ৰ'ব। কিন্তু আমাৰ অসমীয়া পুৰোহিতক বাদ দি উত্তৰ ভাৰতীয় পুৰোহিত কিয় লাগে, এই কথাটো আপুনি কি ভাবে? এই কথাটো চাওক, এটা কথা হ'ল কি, দিল্লীৰ যিখিনি বা নাগপুৰৰ যিখিনি মানুহ, RSSৰ যিখিনি মানুহ, তেখেতসকলক পূজাৰীকটো বহুত লোভ চোভ দি ৰাখিছে। তেখেতসকলক সন্তুষ্ট কৰিবৰ কাৰণে আৰু ভাৰতবৰ্ষৰ বেলেগ জেগাত যেনেকুৱা সাম্প্ৰদায়িক এটা এটিটিউড, সেইটো অসমত সৃষ্টি কৰিব পাৰি নেকি? আৰু গভৰ্ণমেণ্টৰ টকাৰে, চবতকৈ ডাঙৰ গভৰ্ণমেণ্টৰ চৰকাৰী পৃষ্ঠপোষকতা, চৰকাৰী পৃষ্ঠপোষকতাত পাব্লিক প্ৰপাৰ্টিৰে, পাব্লিক প্ৰপাৰ্টিৰে এটা ৰিলিজিয়াছ ইভেণ্ট এনেকুৱাকৈ পাতাত হ'ল, মানে গোটেই অসমখনত দেখুওৱা হ'ল যে এইবাৰ পূজাটো পাতিলে আৰু আমাৰ গৰাখনীয়া নহয়, গৰাখনীয়া নহয় আৰু বানপানী নহয়, মানুহৰ কক্বকাই থাকিব নালাগে, তাৰ ব্ৰহ্মপুত্ৰ কণ্ট্ৰল হৈ যাব, তেখেতৰ পূজা বাস্তৱিকতা হ'লনে? এইটো হোৱা কথা নে? এই চাইণ্টিফিক যুগত এনেকুৱা চিন্তা কৰিব পাৰিনে? সেইখিনি জেগাৰে কমচে কম 8-10টা ঠাইত বা অসমৰ বিভিন্ন ঠাইত য'ত গৰাখনি আছে, বৰ্ডাৰ স্পাৰ্ক দিব পাৰিলেহেঁতেন, প্ৰটেকশ্যন দিব পাৰিলেহেঁতেন, পাৰ্কুপাইনৰ ব্যৱস্থা কৰিব পাৰিলেহেঁতেন। কিন্তু সেইখিনি নকৰি তেখেতসকলে কি কৰিলে, এটা ৰিলিজিয়াছ পৰিৱেশ ইয়াত সৃষ্টি কৰিব পাৰে নেকি, তাৰ এটা কৌশলহে কৰিলে, যিটো 100% এটা আনচাইণ্টিফিক কথা। ৰিলিজিয়াক মই সন্মান কৰিছোঁ, মই হিন্দু ধৰ্মৰ প্ৰতি মানে ঠেচ পৌঁছোৱাৰ কাৰণে কোৱা নাই, তেখেতসকলক তেখেতক আঘাত পৌঁছোৱা মোৰ উদ্দেশ্য নহয়, সমস্যা সমাধানটো মোৰ কথাটো হৈছে যে এইখিনি কামেৰে আৰু বহুতখিনি সাধাৰণ ৰাইজৰ জাতি ধৰ্ম ভাষা নিৰ্বিশেষে আমাৰ অঞ্চল বচোৱাৰ কাৰণে এটা প্ৰচেষ্টা কৰিব পাৰিলেহেঁতেন। BJPৰ আপুনি ব্যৰ্থতাৰ কথা ক'লে নিশ্চয় আমাৰ অনুষ্ঠান বহুত দীঘলীয়া হ'ব, যিহেতু আপুনি বিৰোধী হয়। কিন্তু আমি এতিয়া সফলতাৰ বিষয়লৈ আহোঁ, AIUDFৰ সফলতা। আৰু AIUDFৰ সফলতা বুলি ক'লে, যদিও আপোনালোকে শাসনত নাই, আপোনালোকৰ বিধায়ক বহুকেইগৰাকী আছে, আমি জানিব বিচাৰোঁ আপোনালোকৰ দৃষ্টিত, মানে এই যে বিধায়ক কেইগৰাকী ঘৰৰ মানুহ, AIUDFৰ এই ঘৰৰ মানুহ, পাঁচজন সফল ঘৰৰ মানুহৰ নাম, পাঁচজন সফল বিধায়কৰ নাম কওকচোন, কোনকেইজন বিধায়ক আপোনালোকৰ দৃষ্টিবন্দী অবজাৰ্ভেশ্যন কৰিছে, তেওঁলোকে নিজ নিজ সমষ্টিত লোকৰ বাবে ভাল কাম কৰিছে? চাওক, আমাৰ আমি ভাবোঁ যে আমাৰ প্ৰতিজন বিধায়কে ভালকৈ কাম কৰি আছে, আৰু আমি চেণ্ট্ৰেল কমিটি, ডিষ্ট্ৰিক্ট কমিটি যথেষ্টখিনি নিগৰানী ৰাখোঁ যে ক'ত কেনেকৈ হৈছে। যদি পাঁচজনৰ নাম ক'ব কয় দলৰ প্ৰথমৰ পৰা, মই ক'ম প্ৰথম সফল মানুহ হাফিজ বছিৰ আহমেদ কাশ্মীৰ নাম মই ক'ম, তিনিবাৰকৈ হৈছে। এইবাৰ অসম বিধানসভাত BJP গভৰ্ণমেণ্ট থাকোঁতেও তেখেতক শ্ৰেষ্ঠ বিধায়ক হিচাপে তেখেতক এৱাৰ্ড দিয়া হৈছে, সন্মানিত কৰা হৈছে। তেখেতক কথা মই প্ৰথমেই ক'ম, মই ডক্টৰ আদিত্য লাংথাছা আছিল, এটা টাইমৰ কাৰণে অত্যন্ত সফল আছিল, অত্যন্ত স্পষ্টবাদী এজন বিধায়ক আছিল। তৃতীয়তে মই ক'ব খুজিম যে আমাৰ আলহাজ আমিনুল ইছলাম খুব ভাল সাং মানে এছেম্বলিয়ান, ডক্টৰ হাফিজ ৰফিকুল ইছলাম অত্যন্ত ভাল এছেম্বলিয়ান,
তো এনেকুৱা যথেষ্টখিনি আছে, কেইজনৰ নাম কলো, চাৰিজন না পাঁচজন কলোৱে। তো সো আমাৰ যথেষ্টখিনি লিষ্টটো দীঘল আছে। এতিয়ালৈকে আমি আঠাইশটা বিধায়ক জিকিছোঁ, আঠাইশটা সমষ্টিত আমি এতিয়ালৈকে বিধায়ক জিকিছোঁ। তো সো আমি আঠাইশজন বিধায়ক জিকিছোঁ, কোনোবাই দুবাৰ জিকিছে, কোনোবাই তিনিবাৰ জিকিছে, আৰু মেক্সিমাম ছিংগল ছিংগল টাইম জিকিছে। তো ইয়াৰ মাজত আমি জিকিছোঁ যথেষ্টখিনি ভাল ভাল। আমাৰ আতাৰহমান মাজাৰবি আজি আমাৰ লগত নাই, দলত নাই, তেখেত এজন ভাল বিধায়ক আছিল, অত্যন্ত সজোৰে এছেম্বলিত ভাল পাৰফৰ্মেঞ্চ কৰিছিল। তো এইবিলাক বিধায়ক আমাৰ মাজত আছিল যিবিলাকে ৰাইজৰ এছপিৰেশ্যনটো, আৰু চবেই দেখিছোঁ আমি আমাৰ মামুন ইমদাদুল হক চৌধুৰী অত্যন্ত ভাল বিধায়ক, আজিৰ দিনত অত্যন্ত ভাল বিধায়ক। আমি ইয়াৰ আগতেও কেইবাজনো বিধায়ক আছিল, চবৰ নাম ক'লে দীঘলীয়া হৈ যাব। তো মনোৱাৰ হোসেন, এডভকেট মনোৱাৰ হোসেন অত্যন্ত ভাল বিধায়ক আছিল আমাৰ। এই মানুহকেইজনে বা গোলাখতাৰা বেগম গোলাখতাৰা অত্যন্ত ভাল এছেম্বলিয়ান আছিল। এইকেইজনে কিন্তু অসমৰ ৰাইজৰ যিখিনি সমস্যা, জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সমস্যাখিনি তুলি ধৰিব পাৰিছিল আৰু এছেম্বলিত পাৰফৰ্ম কৰিব পাৰিছিল, মন্ত্ৰীবিলাকক চাপত ৰাখিব পাৰিছিল, এটা কনষ্ট্ৰাকটিভ বিৰোধীৰ ভূমিকা পালন কৰিব পাৰিছিল। তো মই সেইখিনিক শ্ৰদ্ধাৰে সোঁৱৰিম যিখিনি আজি আমাৰ মাজত বিধায়ক হিচাপে নাই আৰু বহুতে এতিয়াও বিধায়ক হিচাপে, তেখেতক আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু তেখেতৰ সফল বিধায়ক। আপোনাক পামনে বিধায়ক হিচাপত অহাবাৰ? চাওক, এইটো যিহেতু এটা ডেম'ক্ৰেটিক ছিষ্টেম, মই এই দলটোৰ জেনেৰেল ছেক্ৰেটাৰী। প্ৰথমৰ পৰাই মই এই দলটোৰ ছিলেকশ্যন কমিটিত আছোঁ, ষ্টেৰিং কমিটিত আছোঁ, কোৰ কমিটিত আছোঁ, ডিচিপ্লিনাৰী একশ্যন কমিটিত আছোঁ, ফাইনেন্স কমিটিত আছোঁ। ডেট মিনছ অল ডিচাইডিং ফেক্টৰত মই আছোঁ। আমি আপোনাৰ এই সাক্ষাৎকাৰটো মই কৈ লওঁ, আমি আমি এই সাক্ষাৎকাৰটো লোৱাৰ আগতে আমি আপোনালোকৰ দলৰ বহুকেইগৰাকী গ্ৰাছৰুট লেভেল হওক বা উচ্চ পৰ্যায়ৰ হওক লোকৰ সৈতে কথা পাতিছিলোঁ যে আপোনাক বিধায়ক হিচাপে পাম নে নাই। কিন্তু বহুতৰে আমি মত পাইছোঁ যে আপুনি নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো, মানকাছৰ সমষ্টি আপোনাৰ নিজৰ, তাৰ পৰা হোৱাটো বহুতে বিচাৰি আছে, কিন্তু এতিয়া আপুনি বা কি কয় এই ক্ষেত্ৰত বা আপোনালোকৰ বা স্থিতিটো? চাওক, এই কথাটো মই বিধায়ক হ'ম বা মই বিধায়ক নহ'ম এই কথাটো মোৰ ডিচিশ্যন নহয়। মই আই বিলিভ ইন ডেম'ক্ৰেচি, মই ডেম'ক্ৰেচিত বিশ্বাস কৰোঁ। আৰু যোৱাবাৰ প্ৰথমবাৰৰ কাৰণে মোক দলে সুযোগ দিছিল আৰু ইয়াৰ আগত দুবাৰকৈ মই টিকেট যদিও বিচাৰিছিলোঁ, দলে কৈছিল যে আপুনি দলৰ হৈ কাম কৰিব লাগে, দলৰ ইলেকশ্যন পৰিচালনা কৰিব লাগে। মই সাংসদ হিচাপেও ক'ৰবাত টিকেট বিচাৰিছিলোঁ, তেতিয়াও মোক দলে কৈছিলে আপুনি দল চাব লাগে। তো যোৱাবাৰৰ কাৰণে প্ৰথমবাৰ আমি দেখিছিলোঁ আমাৰ সন্মানীয় সভাপতি মৌলানা বদৰুদ্দিন আজমল চাহাবে মোক টিকেট অফাৰ কৰিছিল যে তুমি ইলেকশ্যন খেলিব লাগে, তুমি 10 ইয়াৰ্ছ দলক ছাৰ্ভিচ দিছা, 12 ইয়াৰ্ছ ছাৰ্ভিচ দিছা, নাও ইউ কাম টু দ্য মেইন পইণ্ট, তুমি দলত মানে প্ৰাৰ্থিত্ব হ'ব লাগে। তো যোৱাবাৰ মই প্ৰথমবাৰৰ কাৰণে প্ৰাৰ্থিত্ব হৈছিলোঁ মানকাছৰ, এটা মিনিমাম ভোটত হাৰিছোঁ, ভাল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ। তাৰপিছত মই এই 5টা বছৰে কিন্তু সমষ্টিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ আৰু সমষ্টিৰ ৰাইজৰ লগত, সমষ্টিৰ ৰাইজৰ সুৰ সুৰা দুখ অনুভূতি, তেখেতসকলৰ পোৱা নোপোৱাৰ বেদনা, তেখেতসকলৰ আপদ বিপদ, বানপানী হওক বা আৰু কিবা হওক, এই কোভিডৰ সময় হওক, তেখেতসকলৰ ওচৰত মই আছোঁ, তেখেতসকলৰ দুখৰ সময়ত আছোঁ, তেখেতসকলৰ আমি খবৰবিলাক পাইছোঁ আপোনাৰ সমষ্টিৰ, আমি কথা পাতিছিলোঁ। এই কথাটোৱে মই কৰ্মীটো ক'ব নোৱাৰোঁ যে সেইকাৰণে মোক মানে নিৰ্বাচিত কৰিব। তো মই আশাবাদী যে মানকাছৰ মানুহৰ যিটো আমি তেখেতসকলৰ যিটো পৰিৱৰ্তনৰ যিটো হাবিয়াস দেখিছোঁ, পৰিৱৰ্তনৰ যিটো তেখেতসকলে এটা পৰিৱৰ্তন বিচাৰি আছে, তো চ' মোৰ এনেকৈ লাগিছে যে এইবাৰ কিবা এটা ভাল হৈ যাব পাৰে। যদি মানকাছৰত আপুনি AUDF-ৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে কংগ্ৰেছে তাত টিকট নিদিয়ে? চাওক, কংগ্ৰেছৰ টিকেট দিব নিদিব এইটো আমাৰ ডিচিশ্যন নহয়। আমাৰ পাৰ্টিৰ পৰা মোক যোৱাবাৰ টিকেট দিছিল, মই এইবাৰ আশাবাদী। দলে যদি কয় যে তুমি মানকাছৰ খেলিব নালাগে, মই একো নকওঁ। দলে যদি কয় তুমি মানকাছৰ খেলিব লাগে, মই খেলিম। গোলকগঞ্জত অৰ্গেনাইজেশ্যন দায়িত্বত আছোঁ। তো চ' আল্টিমেটলি মই এইটো ডিচাইডিং মই কৰিব নোৱাৰোঁ, ডিচাইডিং কৰিব হাইকমাণ্ড, মোৰ ওপৰতো হাইকমাণ্ড আছে। আৰু ভোট দিয়া ৰাইজ হৈছে আমাৰ সন্মানীয় মানকাছৰবাসী ৰাইজ, তেখেতসকলে ভোট দিব আৰু প্ৰাৰ্থিত্ব কমিটি আমাৰ হাইকমাণ্ডে দিব। তো আল্টিমেটলি এনেকুৱা যদি সংযোগ হয় নিশ্চয় অহা দিন বিধায়ক হিচাপে পাব। অৰ্থাৎ গোলকগঞ্জ সমষ্টিটো যি প্ৰকাৰে নহওক বিজেপি বিৰোধী এটা সমষ্টি এটা হ'ব, হয়তো আপুনি হ'ব নহ'লে কংগ্ৰেছৰ পৰা মানকাছৰ গোলকগঞ্জৰ কথাটো ওলাইছিল, এইকাৰণে গোলকগঞ্জ শব্দটো ওলাইছে, গোলকগঞ্জত আপোনালোকৰ প্ৰাৰ্থী নিদিয়ে বুলি যদি কংগ্ৰেছে দিয়ে। এইবিলাক কথা কাৰোবাৰ থিংকিং, কাৰোবাৰ চিন্তা, কাৰোবাৰ পাৰ্চনেল ব্যক্তিগত কথা। দলীয় লেভেলত আমাৰ কোনো এতিয়ালৈকে চূড়ান্ত আলোচনা হোৱা নাই, কোনটো আমি এৰিম কোনটো আমি ধৰিম এইটো এৰা নাই। আৰু এইটো ৰিজিডলি ধৰা কথাও নহয়, যিহেতু এলায়েন্স হ'ব, এটিটিউড মানে ছেক্ৰিফাইচ থাকিব যে আমি ছিট 5টা কংগ্ৰেছৰ কমি যাওক, ছিট UDF-ৰ 5টা কমি যাওক, CPM-ৰ 2টা বাঢ়ি যাওক, সেইটো আমাৰ কুৱেশ্যন নাই। টাৰ্গেট দ্য গভৰ্ণমেণ্ট, গভৰ্ণমেণ্ট শ্বুড ৰিমুভ। আৰু গভৰ্ণমেণ্টক ঠেকাবৰ কাৰণে যি পদ্ধতি হাতত ল'ব লাগে UDF ৰাজি আছে। আৰু যদি UDF, কংগ্ৰেছ, CPIM মিলি চৰকাৰখন আহে, মুখ্যমন্ত্ৰী বদৰুদ্দিন আজমল হ'ব চাগে? এই কথাটো লৈ যথেষ্ট বিতৰ্কৰ সূচনা হৈছে আৰু বিজেপি সদায় এই গেমটো খেলি আছে যে কেনেকৈ। হিমন্ত বিশ্ব শৰ্মা ভাষণত কয় যে বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হ'ব, বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হ'ব, এই কথাটো এই কথাটো তেখেতসকলে সুবিধা হয়, কেতিয়াবা বদৰুদ্দিনৰ ঠেঙা দেখাই দিয়ে।
এই কথাবিলা কলে তেখেতে ভাবে যে উজনি রাইজে যাবার কৈছিল যে জিন্নাপদ্ধি হরাইঘাটর শেষ রণ, এইবার কৈছে মোগল সভ্যতার রণ, এইবিল কথা কৈ আছে। কাক কয় মোগল বলে কাক কয়? বদ্রদ্রামলক কৈছে যে মোগল হয় বা এই মোগল বংশধর বলে। যুক্তিটো হৈছে সেই সময় হরাইঘাটর রণ, এবার হরাইঘাট রণটো কোৱা নাই, আহোমৰ মোগলৰ লড়াই বুলি সভ্যতাৰ লড়াই বুলি কৈছে। সেইটো আপোনাৰ স্থিতিটো জানিব বিচাৰিছোঁ, যুক্তিটো ক'ত? বদৰুদ্দিন আজমলক বা বদৰুদ্দিন আজমলক কোৱা মানে আপোনাক কোৱা, আপোনাক কোৱা মানে UDFৰ প্ৰতিটো একেবাৰে UDFক ভোট দিয়া মানুহজনকো কোৱা, কাৰণটো কি? মোগল কেনেকে মোগলে অসম আক্ৰমণ কৰিছিল? আপোনালোকেতো অসম আক্ৰমণ কৰিছিল, মোগল অসম আক্ৰমণ কৰিছিল। তেখেতসকলে এইটো ক'ব বিচাৰিছে ইনডাইৰেক্টলি যে এগেইন মৌলানা বদৰুদ্দিন আজমল ইন দ্য নেম অফ মোগল, ইন দ্য পিকচাৰ অফ মোগল, মোগলৰ ব্ৰেণ্ড এটা লগাই আহি ধৰ্মীয় কাৰণত কয় নেকি? বদৰুদ্দিন আজমল ইছলাম ধৰ্মীয় কাৰণে কয় নেকি? দুটা কথা ইয়াতে, এটা হ'ল ধৰ্মীয় কাৰণত আৰু এটা হ'ল যে অসমৰ শত্ৰু হিচাপত এটা সময়ত মোগল আহিছিল। সেই শত্ৰুটোক আকৌ তোমালোকে সেই একেটা শত্ৰু জ্ঞান এইবাৰ কৰাপতি আকৌ হিন্দু আছিল হয়, সেই আকৌ যোৱাবাৰ হৰাইঘাট আগতে হৰাইঘাটত ৰণ কৰি যেনেকুৱাকৈ তেখেতলৈ ৰুদিছিলা মোগলক, এইবাৰ আকৌ তোমালোকে হৰাইঘাট ৰণটো কোৱা নাই, সভ্যতা বুলি কৈ আকৌ তোমালোকে মোগলক ৰোধা, বদ্ৰদ্ৰন আজমলক ৰোধা, আদাৰৱাইজ চিফ মিনিষ্টাৰ হ'ব। আমাৰ কথা আমি স্পষ্টভাৱে কৈ দিছোঁ যে আমাৰ মৰা বদ্ৰদ্ৰন চিফ মিনিষ্টাৰ নহয়, তেখেতে চিফ মিনিষ্টাৰ নিশ্চিত, তেখেতে চিফ মিনিষ্টাৰ হ'ব অহাই নাই, তেখেতে চিফ মিনিষ্টাৰ পদখন লালাইতেই নহয়। তাৰপিছত তেখেতে স্পষ্টভাৱে কৈছে মই চিফ মিনিষ্টাৰ নহয় আৰু মই চিফ মিনিষ্টাৰ হ'বৰ কাৰণে অহা নাই, চিফ মিনিষ্টাৰ মোৰ উদ্দেশ্য নহয়। উদ্দেশ্য হ'ল যে অসমত এটা শান্তিপূৰ্ণ সকলো জাতি জনগোষ্ঠীৰ মাজত এটা সম্প্ৰীতি হওক। বিজেপিৰ যিটো এজেণ্ডা, সেই এজেণ্ডাত অসমৰ যিটো জাতীয় ফেব্ৰিক, ইয়াত বিভিন্ন কালচাৰ, বিভিন্ন ধৰ্মাৱলম্বীৰ মানুহৰ মাজত যিটো সম্প্ৰীতি, যিটো ঐক্য মৈত্ৰী, এই বস্তুটো বিনষ্ট নহওক, এইটো আমাৰ কথা। তেনেহ'লে মুখ্যমন্ত্ৰী কোন হ'ব পাৰে? কংগ্ৰেছ আৰু UDF যিহেতু মুখ্য দল হ'ব বিৰোধী, যদি চৰকাৰ হয় তেনেহ'লে কংগ্ৰেছ দলতো বহুকেইগৰাকী নেতা আছে, বহুকেইখন মুখ আছে, গৌৰৱ গগৈ আছে, প্ৰদ্যুত বৰদলৈ আছে, ৰকিবু মুখ্যমন্ত্ৰীজন শুনক, মুখ্যমন্ত্ৰীজন কোনে হ'ব, ইট ইজ নট দ্য ছাবজেক্ট, ছাবজেক্ট হ'ল তাৰ টীম। মুখ্যমন্ত্ৰী ফেচ এটা প্ৰয়োজন হয়, ৰাইজে তাৰ টীম মুখখন চাই ভোট দিয়ে। আৰু মই যি দেখিছোঁ, কংগ্ৰেছে এডভান্স মুখ্যমন্ত্ৰীটো ডিক্লেয়াৰ নকৰে, কংগ্ৰেছৰ যিটো কালচাৰ বিগত দিনত কালচাৰ দেখিছোঁ, বিজেপি যেনেকৈ এজন মানুহৰ ফেচ লৈ আগবাঢ়ে, কংগ্ৰেছে দেখিছোঁ সেই ফেচটোলৈ কোনোদিনেই মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থিত্বলৈ আগবাঢ় নাপাৰে। তো চ' যদি এনেকুৱা হয়, ছিট যদি ভালকৈ হৈ যায়, পজিশ্যন যদি আহে, যিটো সাংবিধানিক নীতি, বৃহত্তম যিটো দল হ'ব, সেই বৃহত্তম দলৰ বিধায়কসকলে নিৰ্বাচিত কৰিব কোন মুখ্যমন্ত্ৰী হ'ব, এইটো আমি যিটো নহওঁ, এই কথাটো আমি কংগ্ৰেছৰ ওপৰত এৰিছোঁ। বদৰুদ্দিন আজমল নহয় ঠিকেই আছে, কিন্তু UDFৰ পৰাও নহ'ব, মুখ্যমন্ত্ৰী প্ৰজেক্টেই নকৰোঁ। অ'কে, স্পষ্ট কথা। আৰু এই গোটেইখিনি আমি যিখিনি যেতিয়া লাৰ্জাৰ পাৰ্টি হ'ব, সেই লাৰ্জাৰ পাৰ্টিক অফাৰ কৰিম যে আপোনালোকক কাক মুখ্যমন্ত্ৰী হ'ব, আপোনালোকৰ এক্তিয়াৰ, আমি এইটো বাধা নিদিওঁ, আমি এইটো ডিষ্টাৰ্ব নকৰোঁ। মুঠতে আপোনালোকৰ মূল উদ্দেশ্যটো হৈছে বিজেপিক প্ৰতিহত কৰি চৰকাৰলৈ আহিব লাগে, প্ৰতিহত কৰি অসমৰ শান্তি সম্প্ৰীতি ঘূৰাই আনিব লাগে, জাতি জনগোষ্ঠীৰ মতে ঐক্য মৈত্ৰী বজাই ৰাখিব লাগে, আৰু সাৰ্বিকভাৱে উন্নয়ন হ'ব লাগে। আজি মূল্যবৃদ্ধি ক'ত হৈছে? আজি নমাহে মূল্যবৃদ্ধি আকাশ পাই গৈছে, কোনো এটা সংগঠনে মাত মতা নাই, কোনো এটা আমি দেখিছোঁ কোনো এটা টু শব্দলৈকে কৰা নাই, কিহৰ কাৰণে মাত নাপাতে সংগঠনবিলাকে? চব কোনোবাই যদি মাত মাতিব যায়, সেইটোক বিজেপিয়ে তাক দেশদ্ৰোহী বনোৱাৰ এটা কৌশল কৰে, আৰু এইটো জাষ্টিফিকেশ্যন দিয়াৰ কাৰণে তেখেতসকলে মূল্যবৃদ্ধি হৈছে কথা স্বীকাৰ নকৰে, হাউ দে কেন জাষ্টিফাই ইট তাৰ কাৰণে লাগি পৰে। তো কোনে ব্যক্তিগত শত্ৰু হ'ব নাযায়, আমি কৈ আছোঁ মূল্যবৃদ্ধিৰ কথা কৈ আছোঁ, কোনো গাতেই লগোৱা নাই, ডিমনিষ্ট্ৰেশ্যনৰ কথা কৈ থকা, অৰ্থাৎ চৰকাৰ বিৰোধী কিবা এটা কাম কৰিলে চৰকাৰে তাৰ ওপৰত ফেচিজিম জাপি দিয়ে, এইটোক আপুনি, কাৰণ আমি দেখিছোঁ অখিল গগৈৰ ফটো প্ৰতিচ্ছবি অংকন কৰিছিল চাৰিজন ল'ৰাই, এটা তেখেতসকলে কৈছিল শূন্য সহনশীলতা, টলাৰেঞ্চ, জিৰ' টলাৰেঞ্চ, অৰ্থাৎ জিৰ' টলাৰেঞ্চ তেওঁলোকে সহ্য নকৰোঁ, কোনো সৈতে উল্টা হয়, ইউটাৰ্ণ, মই কৈছিলোঁ ইউটাৰ্ণ, আজি ছবি অংকন কৰিছে, আজি মোৰ প্ৰতিবাদটো মই বক্তব্যৰ জৰিয়তে ক'ব পাৰোঁ, আপোনাৰ মিডিয়াৰ জৰিয়তে মই ক'ব পাৰিছোঁ, কোনোবাই লিখি কৰিছে, কোনোবাই কবিতা লিখি কৰিছে, কোনোবাই আবৃত্তি কৰিছে, কোনোবাই ছবি আঁকি কৰিছে, তো ডেম'ক্ৰেটিক ডেম'ষ্ট্ৰেশ্যন যিটো দিয়াৰ যিটো ছিষ্টেম, সেইটো বাধা দিয়া, কিমানখিনি হিটলাৰী শাসন হ'ব লাগিব, কিমানখিনি এই চৰকাৰ ফেচিষ্ট হ'ব লাগিব, যে মানে অখিল গগৈৰ যিটো এটা মানে প্ৰতিবাদ গঢ়ি উঠিব, প্ৰতিচ্ছবি আঁকিবৰ কাৰণেও আজি অসমৰ দেৱালে সূৰ্য মচি পেলাইছে, মচি পেলোৱা হৈছে, বোকা দি গোবৰ দি মচি পেলোৱা হৈছে। তো এই চৰকাৰ কিমান সহনশীলতাৰ অভাৱ, শূন্য সহনশীলতা কৈছিল, সঁচাকৈ তেখেতসকলে সহনশীলতাৰ নিদৰ্শন দেখাইছে অসমত, অসমৰ ৰাইজে কিন্তু চাই আছে, মনত নাভাবিব যে চব মানুহে অন্ধ হৈ আছে, মূল্যবৃদ্ধিও চাই আছে, অসমৰ বিৰোধী সিদ্ধান্ত লোৱাবিলাকো চাই আছে, আৰু এনেকুৱা ফেচিষ্ট নেচাৰ যিটো আহিছে সেইটোও চাই আছে। তো চ' মই ভাবোঁ ইয়াৰ প্ৰত্যুত্তৰ কিন্তু 21ত চৰকাৰে পাব বুলি মোৰ বিশ্বাস।
আমি এটা কথা আমি জানিব বিচাৰিম বা দৰ্শকেও জানিব বিচাৰিছিব আজমল ফাউণ্ডেশ্যন আজমল ফাউণ্ডেশ্যন আৰু এআইডিএফৰ লগত সম্পৰ্কটো কি ধৰণৰ আৰু বহুতে কয় যে আজমল ফাউণ্ডেশ্যন এআইডিএফৰে ভাতৃ সংগঠন সদৃশ চাওক আজমল ফাউণ্ডেশ্যন এটা ট্ৰাষ্ট আৰু ট্ৰাষ্টৰ যিখিনি ধৰ্ম ট্ৰাষ্টৰ যিখিনি নেচাৰ বা তাৰ যিখিনি কণ্ডিশ্যন সেইখিনি আজমল ফাউণ্ডেশ্যনে কৰি আছে তো এইটো আজমল ফাউণ্ডেশ্যন এটা আজমল গ্রুপৰ বা আজমল যিখিনি ভাতৃত্ব যিখিনি চাৰি পাঁচ ভাই আছে তেখেতসকলৰ নিজৰ মতে এটা ফাউণ্ডেশ্যন আছে আৰু সেই আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ মানৱদুদ্দিন আজমল চাহাব তেখেত এজন ব্যক্তি আৰু এইটো হ'ল তেখেতৰ ছ'চিয়েল যিটো ৰেছপঞ্চিবিলিটি সেইটো তেখেতৰ কাম আৰু আজমল আজি ইউ ডি এফ হ'ল এটা দল আজমল চাহাব তাৰ প্ৰেচিডেণ্ট কাইলৈ আপুনি এইমাত্ৰ সুধিছিল যে তেখেতে প্ৰেচিডেণ্ট চিৰদিনে হৈ থাকিব নেকি কাইলৈ যদি তেখেতে প্ৰেচিডেণ্ট নাথাকে তেতিয়াহ'লেতো বেলেগ কোনোবা এটা প্ৰেচিডেণ্ট হ'ব তো দেন আজমল ফাউণ্ডেশ্যন কি হ'ব সেইটো এটা ছ'চিয়েল এটা কাম তেখেতসকলৰ এইটো মানে ৰেছপঞ্চিবিলিটি তেখেতসকলে যথেষ্ট কাম কৰি আছে ইউ ডি এফৰ লগত তাৰ কোনো সম্পৰ্ক নাই আপোনালোকে পৰহিৰ যদি প্ৰগ্ৰাম পৰহিৰ আগদিনাৰ প্ৰগ্ৰামটো চাব হুজাইত মই গছ গজাই আছিলোঁ যেতিয়া এখন পৰহিৰ প্ৰগ্ৰামটো হ'ল ফাউণ্ডেশ্যন মই কিন্তু নাই তাত আমাৰ হাবিজ বৈশাখ কিন্তু তাত নাই আমাৰ কিন্তু ৰাধেশ্যাম বিশ্বাস তাত নাই ইট ইজ নট এ পাৰ্টি আজমল চাহাব আছিল চিৰাজ ভাই আছিল সিহঁত দুজন ডিৰেক্টৰ তো তেখেতসকল দুজন আছিল বাকী আমিতো নাই তাতে সেইটো আমাৰ কেনেকৈ প্ৰগ্ৰাম হ'ব পাৰে এতিয়া আজমল ফাউণ্ডেশ্যনে অকল উজনি অসমতো কাম কৰিছে আজি আজমল ফাউণ্ডেশ্যনে গুজৰাটতো কাম কৰি আছে উৰিষ্যাৰ যিটো ঘূৰ্ণিজ তাতেও কাম কৰিছে তাতেতো ইউ ডি এফ খোলা নাই আজমলৰ প্ৰতি মানুহৰ ইমানেই বেছি বিশ্বাস যে আজমলে আজমল ফাউণ্ডেশ্যনৰ জৰিয়তে এটা ধৰক এডুকেশ্যন লাইনত কাম কৰি থাকে তেখেতসকলৰ যিটো হাম চেৰিটি হস্পিটেল আছে সেইটো যেতিয়া হেল্থ চেক্টৰত কাম কৰি থাকে ছেপাৰেট টিম আৰু এটা আছে যিখিনি ছ'চিয়েল কাম কৰে বানপানী টানপানী এইবিলাক যিটো সেইটো আপোনাৰ কৰে মাৰকাজুল মাৰিফ তো তেখেতসকলৰ তিনিটা সংগঠন আছে তিনিটা সংগঠনৰ মাজত ৱাৰ্ক ভাগ কৰা আছে টীম ভাগ কৰা আছে কিছুমানে এডুকেশ্যনৰ ফিল্ডত কাম কৰি আছে এটা হেল্থ চেক্টৰত কাম কৰি আছে এটা দুখীয়া মানুহৰ নিডৰ কাৰণে কাম কৰি আছে আজমল ফাউণ্ডেশ্যন 100% আজমল ব্ৰাদাৰ্ছসকলৰ বা আজমল গ্ৰুপৰ তেখেতসকলৰ ছ'চাইটিৰ ৰেছপঞ্চিবিলিটি কামখিনি কৰে এডুকেশ্যনৰ ওপৰত আৰু আমি এ আই ইউ ডি এফটো সম্পূৰ্ণ এটা ৰাজনৈতিক সংগঠন আৰু আমি পৃথক সংগঠন ৰাজনীতি হিচাপে কাম কৰি আছোঁ ইমান সময় নিৰ্বাচনী ব্যস্ততাৰ পিছতো আমাক এইখিনি সময় দিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ দলৰ আপোনাৰ বা হাইকামাণ্ডৰ যি স্থিতি ৰাজনৈতিক সামাজিক সেয়া আমি জানিব পাৰিলোঁ আৰু আশা কৰিছোঁ দৰ্শকেও এ আই ডি এফ দলৰ বা এ আই ডি এফৰ লগত কংগ্ৰেছৰ মিত্ৰতা সন্দৰ্ভত যিখিনি কথা জানিব বিচাৰিছিল নিশ্চয় এই সাক্ষাৎকাৰৰ পৰা জানিব পাৰিছে আৰু ইয়াৰ লগে লগে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক সময় দিয়াৰ বাবে আমি অনুষ্ঠান সামৰিব বিচাৰিছোঁ দৰ্শক ইয়াৰ লগে লগে ডি বি নিউজৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ আপোনালোকে আমাৰ পৰৱৰ্তী যিকোনো অনুষ্ঠান আৰু বা বাতৰিৰ বাবে চাই থাকক ডি বি নিউজ ফেচবুকত আমাৰ পেজ ডি বি নিউজ ইউটিউবত আমাৰ চেনেল দৈনন্দিন বাৰ্তা ছাবস্ক্ৰাইব কৰক ধন্যবাদ DB News.